2022 বৰ্ষৰ মাৰ্চ মাহত অনুষ্ঠিত হ'বলগীয়া মেট্ৰিক পৰীক্ষাৰ ছাত্ৰ ছাত্ৰীসকলৰ সুবিধাৰ্থে আমি ইতিমধ্যে ষ্টাডিলিটছ একাডেমীৰ ফালৰ পৰা সাধাৰণ গণিতৰ এখন মডেল কুৱেশ্যন পেপাৰ প্ৰস্তুত কৰি উলিয়াইছোঁ। আমি আশা কৰোঁ যে আমাৰ এই মডেল কুৱেশ্যন পেপাৰখনৰ পৰা ফাইনেল পৰীক্ষাত 80-90% কুৱেশ্যন কমন থাকিব। ছাত্ৰ ছাত্ৰীসকল, যদি তোমালোকে আমাৰ এই মডেল কুৱেশ্যন পেপাৰখন ফলো কৰা, তোমালোকে পৰীক্ষাত এটা ভাল নম্বৰ পাব পাৰিবা। আজি যে ভিডিওত মই আলোচনা কৰিম আমাৰ এই মডেল কুৱেশ্যন পেপাৰখন তোমালোকে কেনেদৰে ডাউনলোড কৰিব পাৰিবা, বা আমি মডেল কুৱেশ্যন পেপাৰখনৰ ভিতৰত আমি কুৱেশ্যনবোৰ কেনেদৰে প্ৰদান কৰিছোঁ, তেনেহ'লে আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে যিসকল ছাত্ৰ ছাত্ৰীয়ে আমাৰ এপছটো ডাউনলোড কৰা নাই, মডেল কুৱেশ্যন পেপাৰখন আমাৰ এপছৰ ভিতৰত আপলোড আছে। যিসকল ছাত্ৰ ছাত্ৰীয়ে আমাৰ এপছটো ডাউনলোড কৰা নাই, তোমালোকে প্লে ষ্ট'ৰত গৈ ষ্টাডিলিটছ একাডেমী চাৰ্চ কৰি আমাৰ এপছটো ডাউনলোড কৰি ল'বা, বা এই স্ক্ৰীণত আমাৰ হেল্পলাইন নাম্বাৰ দিয়া আছে, যদি তোমাৰ কোনো প্ৰব্লেম হয় আমাৰ লগত যোগাযোগ কৰিব পাৰিবা। চ' এপছটো ডাউনলোড কৰাৰ পিছতে ইয়াতে তোমালোকে এখন ইণ্টাৰফেচ দিয়া পাবা, চাইন আপ আৰু চাইন ইন। তোমালোক যিসকল নতুন তোমালোকে চাইন আপ কৰি ল'বা। চাইন আপ কৰাৰ পিছত ইয়াত তোমাৰ ফাৰ্ষ্ট নেম, লাষ্ট নেম, মোবাইল নম্বৰ আৰু ইয়াত হেৰি এটা দিবা, পাছৱৰ্ড এটা দিবা, 1-8 দিলে হ'ব পাছৱৰ্ড। পাছৱৰ্ডটো দিয়াৰ পিছত তুমি নেক্সটত ক্লিক কৰিবা। নেক্সটত ক্লিক কৰাৰ পিছতে মোবাইলত এটা অ'টিপি আহিব, অ'টিপিটো ইয়াত দিয়াৰ পিছত এপছটো অ'পেন হ'ব। এপছটো অ'পেন হোৱাৰ পিছত ইয়াত মডেল কুৱেশ্যন পেপাৰৰ এটা ছেকশ্যন আছে, বা ইয়াত তলত এটা ভিডিঅ' দিয়া আছে, ধুনীয়াকৈ আমি বুজাই দিছোঁ যে এপছটোৰ পৰা কেনেদৰে তোমালোকে মডেল কুৱেশ্যন পেপাৰ ডাউনলোড কৰিব পাৰিবা। চ' আশা কৰোঁ তোমালোকে বুজি পাইছা এপছটো কেনেকৈ ডাউনলোড কৰিব লাগে, বা মডেল কুৱেশ্যন পেপাৰখন কেনেকৈ ডাউনলোড কৰিব পাৰিবা। ইয়াত এটা ছেকশ্যন আছে এপছটোৰ ভিতৰত, তাত আমি বুজাই দিছোঁ। চ' তোমালোকে মিছ নকৰিবা, তোমালোকৰ বহুত সহায় হ'ব মডেল কুৱেশ্যন পেপাৰখনৰ পৰা তোমালোকৰ। যদি কাৰোবাৰ এপছটো ডাউনলোড কৰোঁতে কিবা প্ৰব্লেম হয়, টেকনিকেল প্ৰব্লেম হয়, আমাৰ ষ্টাডিলিটছ একাডেমীৰ অফিচিয়েল নাম্বাৰ দিয়া আছে স্ক্ৰীণত, তোমালোকে আমাৰ লগত যোগাযোগ কৰিব পাৰিবা, বা আমাক হোৱাটছএপত আমাক এছ এম এছ কৰি তোমালোকৰ যিটো প্ৰব্লেম হয় সেইটো ক'ব পাৰিবা, তোমালোকৰ প্ৰব্লেমটো আমি ছল্ভ কৰাৰ চেষ্টা কৰিম।